গুৱাহাটীত পিটপিটাই ফুৰিছে চিলনি চোৰৰ তিনিটা কেটেগৰী। আৰক্ষীয়ে চিনাক্ত কৰিছে অৰ্ধ শতাধিক চিলনি চোৰক। ভেটাৰ্ণ বহিৰাজ্য আৰু ড্ৰাগছ আসক্তই নিদ্ৰা হৰিছে মহানগৰ আৰক্ষীৰ। পাঁচ খটকীয়া বাইকেৰে সন্ত্ৰাস সৃষ্টি কৰিছে চিলনি চোৰে। ডিঙিৰ পৰা চেইন আৰু হাতৰ পৰা মোবাইল থপিওৱা চোৰে মুহূৰ্তই মুহূৰ্তই চেলেঞ্জ কৰিছে মহানগৰ আৰক্ষীক। আগে আগে চোৰ, পিছে পিছে আৰক্ষী। চোৰৰ সমান্তৰালকৈ আৰক্ষীয়েও দৌৰিছে গুৱাহাটীৰ চুকে কোণে। ইটোৰ পিছত সিটোকৈ চিলনি চোৰক গ্ৰেপ্তাৰ কৰিয়েই আছে মহানগৰ আৰক্ষীয়ে। আনকি এনকাউণ্টাৰো কৰিছে কেইবাটাও চিলনি চোৰক। আৰক্ষীৰ তদন্তৰ সময়ত পোহৰলৈ আহিছে গুৱাহাটীত ঘূৰি ফুৰা তিনিটা কেটেগৰীৰ চিলনি চোৰৰ তথ্য। ফাৰ্ষ্ট কেটেগৰী পেচাগত চিলনি চোৰ, ছেকেণ্ড কেটেগৰী বহিৰাজ্যৰ পৰা অহা চিলনি চোৰ, থাৰ্ড কেটেগৰী ড্ৰাগছ আসক্ত চিলনি চোৰ। গুৱাহাটীত একাংশই পেচাগতভাৱে সোণৰ চেইন থপিওৱা অথবা মোবাইল থপিওৱা কাৰ্যত জড়িত হৈ আছে। যিসকলে জেললৈ গ'লেও পুনৰ জেলৰ পৰা ওলাই আহি একেইটা অপৰাধতে জড়িত হৈ পৰে। তাৰ বিপৰীতে একাংশ চোৰে বহিৰাজ্যৰ পৰা আহি গুৱাহাটীত চলাই আছে সন্ত্ৰাস, যিবোৰ হৈছে ইৰাণী গ্ৰুপৰ সদস্য। পশ্চিমবংগৰ পৰা আহি তেনে ইৰাণী গ্ৰুপৰ সদস্যই বাহৰ পাতে কামাখ্যা মন্দিৰ আৰু কামাখ্যা ষ্টেচনৰ সমীপত আৰু এদিনৰ ভিতৰতে তিনি চাৰিটাকৈ চুৰিকাণ্ড সংঘটিত কৰি পুনৰ ঘূৰি যায় বহিৰাজ্যলৈ। আনহাতে একাংশ চিলনি চোৰ হৈছে ড্ৰাগছ আসক্ত। নিতৌ ড্ৰাগছ ক্ৰয় কৰিবলৈ মোবাইল চেইন থপিওৱা কাৰ্যত জড়িত হৈ আছে তেনে একাংশ ড্ৰাগছ আসক্ত চোৰ। পিছে এই তিনি প্ৰকাৰৰ চোৰৰ এটাই কমন কাৰ্য হৈছে চুৰিকাণ্ডৰ সময়ত বাইক অথবা স্কুটি ব্যৱহাৰ। এনে চোৰে এতিয়া বাইক ভাড়ালৈ লৈ সংঘটিত কৰে চুৰিকাণ্ড। এদিনত মাত্ৰ 500 টকাৰ বিনিময়ত ভাড়ালৈ লয় বাইক অথবা স্কুটি। গুগল পেৰ জৰিয়তে বাইকৰ ভাড়া আদায় দি সেই বাইক চুৰিকাণ্ডত ব্যৱহাৰ কৰে একাংশ চোৰে। আৰক্ষীৰ তদন্তত এই সকলোবোৰ তথ্য পোহৰলৈ আহিছে যদিও এতিয়াও কিন্তু গুৱাহাটী মহানগৰীৰ মাজমজিয়াত ঘূৰি ফুৰিছে এনে বহু চিলনি চোৰে। ভিডিঅ' জাৰ্নেলিষ্ট ৰিণ্টু হাজৰিকাৰ সৈতে সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।